30 ছেপ্টেম্বৰলৈ কসুতলিত চলাব নোৱাৰিব উচ্ছেদ। কসুতলিৰ উচ্ছেদত বাধা গুৱাহাটী উচ্চ ন্যায়ালয়। কসুতলিত উচ্ছেদৰ পূৰ্বে জিলা আয়ুক্তই পৰীক্ষা কৰিব লাগিব ভূমি নথি। ভূমি নথি পৰীক্ষা অবিহনে কসুতলিত কৰিব নোৱাৰিব উচ্ছেদ। কসুতলিত ভূমি নথি পৰীক্ষাৰ সময় 30 ছেপ্টেম্বৰ। 30 ছেপ্টেম্বৰৰ পূৰ্বে জিলা আয়ুক্তই পৰীক্ষা কৰিব লাগিব নথি। কামৰূপ মহানগৰ জিলা আয়ুক্তলৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা গুৱাহাটী উচ্চ ন্যায়ালয়। যিহেতু এওঁলোক 1923 আগৰ তথ্য তেওঁলোকৰ হাতত আছে, গতিকে ডেপুটি কমিশ্যনাৰৰ দায়িত্ব আছিলে যে বিফৰ ইছুৱেঞ্চ অফ দি নটিচ এই তথ্যসমূহ তেওঁলোকে চালি জাৰি চাব লাগিছিলে। কাৰণ চাওক, ট্ৰাইবেল বেল্ট এণ্ড ব্লক যেতিয়া ক্ৰিয়েট হৈছে, আমাৰ হাতত যিখিনি তথ্য আছে 1950ত আপোনাৰ সেই এৰিয়াটোত ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ডিক্লিয়াৰ হৈছে, কিন্তু 1987ৰো এখন নটিফিকেশ্যন আছে। অৱশ্যে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পূৰ্বে যিসকল লোকে কসুতলিত লাভ কৰিছিল ভূমি, তেওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব ট্ৰাইবেল বেল্ট এণ্ড ব্লক সংৰক্ষণ। অৰ্থাৎ স্বাধীনতাৰ পূৰ্বে কসুতলিত বসবাস কৰা লোকসকলৰ ক্ষেত্ৰত সকাহ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। পিছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পিছত যিসকল লোকে জনজাতীয় লোকৰ ভূমি দখল কৰিছে, সেইসকল লোকে এৰিব লাগিব ভূমি। এতিয়া মাথোন জিলা আয়ুক্তৰ হাতত পৰীক্ষণ পৰ্ব, কিয়নো আদালতত দাখিল কৰা লেখ আবেদনৰ সময়ত 1923 চনৰ ভূমি নথি দাখিল কৰিছে বহুকেইটা পৰিয়ালে। গতিকে মহামান্য ন্যায়ালয়ে এই গোটেই তথ্যখিনি চালি জাৰি চাই পেলাই আজি সন্তুষ্ট হৈ পেলাই এটা নিৰ্দেশনা জাৰি কৰিছে যে ডেপুটি কমিশ্যনাৰক এই আবেদনকাৰীসকলক তেওঁলোকৰ তথ্য সহকাৰে এখন এখন ইণ্ডিভিজুৱেল দৰখাস্ত ডেপুটি কমিশ্যনাৰক দিব দিছে। তেনে সময়ত এইসমূহ পৰিয়ালক কোনো কাৰণত উচ্ছেদৰ সম্ভাৱনা নাই, কিন্তু আবেদনকাৰীয়ে দাখিল কৰা নথিসমূহৰ সত্যাসত্যতা দিব পাৰিব জিলা আয়ুক্তই। সেয়ে এতিয়া জিলা আয়ুক্তৰ নথি পৰীক্ষণৰ ওপৰতে নিৰ্ভৰ কৰিব কসুতলিৰ উচ্ছেদ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ। 30 ছেপ্টেম্বৰলৈ কসুতলিত চলাব নোৱাৰিব উচ্ছেদ। কসুতলিৰ উচ্ছেদত বাধা গুৱাহাটী উচ্চ ন্যায়ালয়। কসুতলিত উচ্ছেদৰ পূৰ্বে জিলা আয়ুক্তই পৰীক্ষা কৰিব লাগিব ভূমি নথি। ভূমি নথি পৰীক্ষা অবিহনে কসুতলিত কৰিব নোৱাৰিব উচ্ছেদ। কসুতলিত ভূমি নথি পৰীক্ষাৰ সময় 30 ছেপ্টেম্বৰ। 30 ছেপ্টেম্বৰৰ পূৰ্বে জিলা আয়ুক্তই পৰীক্ষা কৰিব লাগিব নথি। কামৰূপ মহানগৰ জিলা আয়ুক্তলৈ গুৰুত্বপূৰ্ণ নিৰ্দেশনা গুৱাহাটী উচ্চ ন্যায়ালয়। যিহেতু এওঁলোক 1923 আগৰ তথ্য তেওঁলোকৰ হাতত আছে, গতিকে ডেপুটি কমিশ্যনাৰৰ দায়িত্ব আছিলে যে বিফৰ ইছুৱেঞ্চ অফ দি নটিচ এই তথ্যসমূহ তেওঁলোকে চালি জাৰি চাব লাগিছিলে। কাৰণ চাওক, ট্ৰাইবেল বেল্ট এণ্ড ব্লক যেতিয়া ক্ৰিয়েট হৈছে, আমাৰ হাতত যিখিনি তথ্য আছে 1950ত আপোনাৰ সেই এৰিয়াটোত ট্ৰাইবেল বেল্ট এণ্ড ব্লকত ডিক্লিয়াৰ হৈছে, কিন্তু 1987ৰো এখন নটিফিকেশ্যন আছে। অৱশ্যে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পূৰ্বে যিসকল লোকে কসুতলিত লাভ কৰিছিল ভূমি, তেওঁলোকৰ ক্ষেত্ৰত প্ৰযোজ্য নহ'ব ট্ৰাইবেল বেল্ট এণ্ড ব্লক সংৰক্ষণ। অৰ্থাৎ স্বাধীনতাৰ পূৰ্বে কসুতলিত বসবাস কৰা লোকসকলৰ ক্ষেত্ৰত সকাহ গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। পিছে ট্ৰাইবেল বেল্ট এণ্ড ব্লক ঘোষণাৰ পিছত যিসকল লোকে জনজাতীয় লোকৰ ভূমি দখল কৰিছে, সেইসকল লোকে এৰিব লাগিব ভূমি। এতিয়া মাথোন জিলা আয়ুক্তৰ হাতত পৰীক্ষণ পৰ্ব, কিয়নো আদালতত দাখিল কৰা লেখ আবেদনৰ সময়ত 1923 চনৰ ভূমি নথি দাখিল কৰিছে বহুকেইটা পৰিয়ালে। গতিকে মহামান্য ন্যায়ালয়ে এই গোটেই তথ্যখিনি চালি জাৰি চাই পেলাই আজি সন্তুষ্ট হৈ পেলাই এটা নিৰ্দেশনা জাৰি কৰিছে যে ডেপুটি কমিশ্যনাৰক এই আবেদনকাৰীসকলক তেওঁলোকৰ তথ্য সহকাৰে এখন এখন ইণ্ডিভিজুৱেল দৰখাস্ত ডেপুটি কমিশ্যনাৰক দিব দিছে। তেনে সময়ত এইসমূহ পৰিয়ালক কোনো কাৰণত উচ্ছেদৰ সম্ভাৱনা নাই, কিন্তু আবেদনকাৰীয়ে দাখিল কৰা নথিসমূহৰ সত্যাসত্যতা দিব পাৰিব জিলা আয়ুক্তই। সেয়ে এতিয়া জিলা আয়ুক্তৰ নথি পৰীক্ষণৰ ওপৰতে নিৰ্ভৰ কৰিব কসুতলিৰ উচ্ছেদ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।